আপনালোকে চাওক, 18 আৰু 19 নম্বৰ পি এ কেপৰ ওপৰত ইতিমধ্যে 3ডালকৈ গাৰ্ডাৰ উঠোৱা হৈছে আৰু 3ডাল গাৰ্ডাৰ উঠোৱাৰ পাছত ট্ৰেইলাৰৰ সহায়ত এই গাৰ্ডাৰডাল সিফাললৈ লৈ যোৱা হৈছে। মই পুনৰ দেখুৱাইছোঁ, আপোনালোকে চাওক, ট্ৰেইলাৰৰ সহায়ত এই গাৰ্ডাৰডাল সিফাললৈ লৈ যোৱা হৈছে। যিহেতু ক্ৰেনৰ সহায়ত এই গাৰ্ডাৰডাল সিফাললৈ নিয়াটো সম্ভৱ নহয়, যিহেতু ওপৰত গাৰ্ডাৰ ফিক্স কৰা হৈছে। আপোনালোকে চাওক, ওপৰত গাৰ্ডাৰ ফিক্স কৰা হৈছে, গতিকে ক্ৰেনৰ সহায়ত এই গাৰ্ডাৰডাল সিফাললৈ নিয়াটো সম্ভৱ নহয়। দূৰেদি বাট আছে, কিন্তু দূৰেদি গ'লে বহুত সময় লাগিব, সেয়েহে তেওঁলোকে ট্ৰেইলাৰৰ সহায়ত এনেদৰে গাৰ্ডাৰডাল সিফাললৈ লৈ গৈছে। আৰু আপোনালোকক মই এইখিনিতে জনাব বিচাৰিছোঁ, আজি 21 মাৰ্চ, 21 মাৰ্চৰ দিনা আপোনালোকে দেখা পাইছে যি 16 আৰু 17 নম্বৰ পি এ কেপ, তাত ইতিমধ্যে 6ডাল গাৰ্ডাৰ উঠোৱা হৈছে। আৰু 17 আৰু 18 নম্বৰ পি এ কেপৰ ওপৰতো ইতিমধ্যে 6ডাল গাৰ্ডাৰ উঠোৱা হৈছে। আৰু 18 আৰু 19 নম্বৰ যি দুটা পি এ কেপ, সেই পি এ কেপ দুটাত আজিৰ দিনটোত 3ডালকৈ গাৰ্ডাৰ উঠোৱা দেখা গৈছে। এনেদৰে তেওঁলোকে গাৰ্ডাৰ উঠোৱা কাম কৰি আছে। ইতিমধ্যে আপোনালোকে দেখা পালে এখন ট্ৰেইলাৰে এই গাৰ্ডাৰডাল ইফালৰ পৰা সিফাললৈ টানি আনিছে, আপোনালোকে দেখাই পালে। আৰু এনেদৰে যেতিয়া গাৰ্ডাৰডাল বহু দূৰলৈকে লৈ যাব লগা হয়, তেতিয়া ট্ৰেইলাৰৰ সহায় লোৱা হয়। আৰু যদি ওচৰতে থাকে, তেতিয়া ক্ৰেনৰ সহায়তে গাৰ্ডাৰডাল ওপৰলৈ উঠাবলৈ চেষ্টা কৰা হয়। আৰু দূৰত হ'লে এনেদৰে ট্ৰেইলাৰৰ সহায়ত গাৰ্ডাৰডাল লৈ যোৱা হয়। আৰু যিহেতু ইয়াত আপোনালোকে দেখাই পালে যি 18 আৰু 19 নম্বৰ পিয়েৰ কেপ, তাৰ ওপৰত ইতিমধ্যে 3ডালকৈ গাৰ্ডাৰ উঠোৱা হ'ল। আৰু 17 আৰু 18 নম্বৰ পি এ কেপৰ ওপৰত 6ডাল গাৰ্ডাৰ উঠোৱা হ'ল। আৰু 16 আৰু 17 নম্বৰ পি এ কেপৰ ওপৰত 6ডাল গাৰ্ডাৰ উঠোৱা হ'ল। অৰ্থাৎ 15ডাল গাৰ্ডাৰ ইতিমধ্যে উঠোৱা হৈছে। আৰু এই গাৰ্ডাৰৰ তলেদি যিহেতু গাৰ্ডাৰ দাঙি ক্ৰেনকেইখন এই গাৰ্ডাৰৰ তলেদি অহাটো সম্ভৱ নহয়, সেয়েহে এই ট্ৰেইলাৰৰ সহায় লোৱা হৈছে। আৰু ট্ৰেইলাৰৰ সহায়ত গাৰ্ডাৰৰ তলেদি এনেদৰে গাৰ্ডাৰডাল লৈ অহা হৈছে। আৰু এই গাৰ্ডাৰডাল যিহেতু এইফালে সংযোগ কৰা হ'ব, ইয়াতে ফিক্স কৰা হ'ব, সেইকাৰণে তেওঁলোকে এইফালে লৈ আহিছে। আৰু এনেদৰেই তেওঁলোকে গাৰ্ডাৰবিলাক বহু দূৰলৈ নিব লগা হ'লে এনেদৰে ট্ৰেইলাৰৰ সহায়ত তেওঁলোকে লৈ যাব। আৰু এটা কথা আপোনালোকক মই জনাই থ'ব বিচাৰিছোঁ, গাৰ্ডাৰডালৰ দুই মূৰে তলত বিয়েৰিং লগোৱা হয়। এই মূৰেও বিয়েৰিং লগায় আৰু সিটো মূৰেও তলত বিয়েৰিং লগায়। আৰু পি এ কেপৰ ওপৰত যিহেতু যি পেডেষ্টেল নিৰ্মাণ কৰা হৈছে, তাতো বিয়েৰিং লগায়, আপোনালোকে জানেই। গতিকে গাৰ্ডাৰটো বিয়েৰিং লগায় আৰু পেডেষ্টেলতো বিয়েৰিং লগায়। তাৰপিছত বিয়েৰিং লগোৱা, ইতিমধ্যে পেডেষ্টেলত বিয়েৰিং লগোৱা হৈ আছে। গাৰ্ডাৰত বিয়েৰিং লগোৱাৰ পাছতে এই গাৰ্ডাৰডাল দাঙি এই 18 আৰু 19 নম্বৰ পি এ কেপৰ ওপৰত তুলিবলৈ চেষ্টা কৰা হ'ব। আৰু এইখিনিতে আপোনালোকক এটা কথা মই জনাব বিচাৰিছোঁ, আমি বহুত সময় লাগে বুলি ভাবোঁ, খুব বেছি 10 মিনিটমানৰ ভিতৰত গাৰ্ডাৰডাল ওপৰত দাঙিব পৰা হয়। খুব ধুনীয়াকৈ কম সময়তে গাৰ্ডাৰডাল দাঙে। অৱশ্যে তাত যেতিয়া বিয়েৰিং ফিক্স কৰা হয়, সেই তেতিয়া অকণমান সময় লাগে, যিহেতু জোখমাখৰ কথা আছে। নিৰ্দিষ্ট জেগাত গাৰ্ডাৰডাল বহুৱাব লগা হয়, অকণমান সময় লাগে। কিন্তু উঠাওঁতে 10 মিনিটো নালাগে, 10 মিনিটৰ ভিতৰত গাৰ্ডাৰ উঠাব পাৰে, সেয়া আপোনালোকক মই জনাবলৈ চেষ্টা কৰিলোঁ। আৰু লগতে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, এই দলংখনৰ এইটোৱে হৈছে এপাৰ্টমেণ্ট কেপ। এপাৰ্টমেণ্ট কেপ মানে দলং এখনৰ দুয়োটা মূৰত যিহেতু দুটা পথৰ লগত সংযোগ কৰা হয়, সিফালেও পথৰ লগত সংযোগ কৰা হয়, এইফালেও পথৰ লগত সংযোগ কৰা হয়। আৰু এই চেলেকঘাটৰ যি এইটো চাপৰি আছে, বগৰী চাপৰি বা কানি আঞ্জান চাপৰি, এই কানি আঞ্জান চাপৰি ফালে যিটো পথ হ'ব, এই পথটো এই এপাৰ্টমেণ্ট কেপ য'ত নিৰ্মাণ কৰা হৈছে, ইয়াৰ পৰাই আৰম্ভ কৰা হ'ব। আৰু য'ত পথ সংযোগ কৰা হয়, দলং আৰু পথৰ সংযোগ হয়, তাতে যিটো কেপ লগোৱা হয় সেইটোকে এপাৰ্টমেণ্ট কেপ বুলি কয়। আৰু সিফালেও দলংখনৰ লগত যিটো পথ সংযোগ কৰা হ'ব, সিফালে যিটো কেপ বনাব সেইটোক ক'ব এপাৰ্টমেণ্ট কেপ। গতিকে এখন দলঙত দুটা এপাৰ্টমেণ্ট কেপ থাকে। আৰু এই চাপৰিফালে, কানিজান চাপৰিফালে এইটো এপাৰ্টমেণ্ট কেপ হ'ব। আৰু এপাৰ্টমেণ্ট কেপ হোৱাৰ প্ৰথমতে যিহেতু ৱেল বনোৱা হৈছিলে, ৱেল আপোনালোকে দেখাই পাইছিলে, ইয়াতে এটা ৱেল বনাইছিলে। ৱেল বনাই ক্ৰেনৰ সহায়ত ইয়াৰ ভিতৰত যি মাটি আছিলে, বালি মাটি যিয়ে নহওক, সেয়া ক্ৰেনৰ সহায়ত বাহিৰলৈ উলিওৱা হৈছিলে। আৰু বাহিৰলৈ উলিওৱাৰ পাছত এনেদৰে তেওঁলোকে এনেকৈ কুঁৱা বনাইছিলে, প্ৰায় 45 মিটাৰমান কুঁৱা বনাইছিলে। কুঁৱা বনোৱাৰ পাছত ওপৰত যিটো তেওঁলোকে কেপ লগাইছে, আপোনালোকক মই দেখুৱাইছোঁ, চাওক, একেবাৰে ফুটাটো বন্ধ কৰি দিয়া হৈছে। যিটো কুঁৱা বনোৱা হৈছিলে, কুঁৱাটোৰ ফুটাটো বন্ধ কৰা হৈছে। এইটোক কয় ৱেল কেপ। আপোনালোকক মই পুনৰ কৈছোঁ, এই যিটো আপোনালোকে কেপ দেখা পালে, ওপৰত যিটো ফুটা বন্ধ কৰি দিয়া হ'ল, এইটোক কয় ৱেল কেপ। আৰু ৱেল কেপৰ ওপৰত আপোনালোকে যে দেখা পাইছে ডাবল পিয়েৰৰ কাৰণে ৰড গাঁঠি আছে, এই ডাবল পিয়েৰৰ কাৰণে ৰড গাঁঠি যে আছে, আপোনালোকে যে দেখা পাইছে, ইয়াৰ ওপৰত এটা কেপ বনোৱা হ'ব, সেইটোক কয় এপাৰ্টমেণ্ট কেপ। আপোনালোকক যাতে সহজতে বুজিব পাৰে, তাৰ কাৰণে মই সকলোখিনি কথা ক'বলৈ চেষ্টা কৰিছোঁ। ইয়াৰ ওপৰত যিটো কেপ বনোৱা হ'ব, সেইটোক ক'ব এপাৰ্টমেণ্ট কেপ।
দলংখনের এই মূরত এই এপার্টমেন্ট কেপ হব আর সিটি মূরত যুক্ত অন্তিম তো খুঁটা আছে তাকে এপার্টমেন্ট কেপ বনয়া হব, এনেদরে কাম চলি থাকিব। আর আপনার দেখাইছো ইয়ারপ্রাই যেহেতু পথটো আরম্ভ হব আর পথটো নির্মাণের কারণে প্রথমে আপনাদের চাই লোক দমে দমে শিল অনা হয়েছে, দমে দমে শিল আনি ইয়াত পাহাড় বনয়া হয়েছে আর আপনার দেখাইছো বহুত শিল অনা হয়েছে আর এই শিলর সহায়ত পথটোর দুইফালে শৈলস্পার নির্মাণ করেছে, খুব সুন্দরক শৈলস্পার নির্মাণ করেছে আর বহুত বহলক পথটো নির্মাণ করেছে। এই দলংখনের এই ঠাইরপ্রাই একেবারে কানিয়াজানলৈকে এনেদরে এই দীঘলিয়া পথছোয়া নির্মাণ করে আছে, দুইফালে শৈলস্পার দিছে আর মাজত মাটি ভরায় এই পথটো নির্মাণ কার্য চলি আছে, এনেদরে পথ নির্মাণের কাম চলি আছে। আর বালিচাপরিরপরা এই দলং নির্মাণস্থলীলৈকে তাতো পথ নির্মাণ করে থাকা হয়েছে। আজি অবশ্যই মই আপনাদের দেখাব নোৱাৰো, অন্য একটা ভিডিওত দেখাবলৈ চেষ্টা করি, সকলোখিনি আপনাদের দেখাবলৈ চেষ্টা করি। আজির ভিডিওটি যদি ভাল পালে লাইক কমেন্ট শেয়ার করব আর এনেকা নতুন নতুন ভিডিও পাই থাকিবৰ কাৰণে কাষত যে ঘণ্টা আছে ঘণ্টাটো প্রেস করে অল করে রাখব। থ্যাংক ইউ।